নমস্কার, নলবাৰী বেখীৰ বাবে লৈ আহিছো এক ভাল খবৰ। চলিত বৰ্গতে আৰম্ভ হ'ব নলবাৰী চিকিৎসা মহাবিদ্যালয়ৰ পাঠদান। এই কথা সদৰি কৰিছে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই। নলবাৰীৰ লগতে কোকৰাঝাৰ আৰু নগাঁও চিকিৎসা মহাবিদ্যালয়তো চলিত বৰ্ষতে পাঠদান আৰম্ভ হ'ব। লগতে আগন্তুক ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহত তিনিওখন চিকিৎসা মহাবিদ্যালয়তে নামভৰ্তি তাৰিখ নিৰ্ধাৰণ কৰা হ'ব। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই জনোৱা অনুসৰি তিনিওখন চিকিৎসা মহাবিদ্যালয় অৰ্থাৎ নলবাৰী, নগাঁও আৰু কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয়ত প্ৰথম বৰ্ষত 100 গৰাকী ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তি কৰিব পাৰিব। অৰ্থাৎ তিনিওখন চিকিৎসা মহাবিদ্যালয়তে 100 গৰাকীকৈ ছাত্ৰ ছাত্ৰীয়ে প্ৰথম বৰ্ষত অধ্যয়ন কৰিব পাৰিব। এই কথা আজি সদৰি কৰিছে অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। নেশ্যনেল মেডিকেল কমিশ্যনে যিটো তাৰিখ নিৰ্ধাৰণ কৰিব, আচলতে ছেপ্টেম্বৰ অক্টোবৰ মাহতে নামভৰ্তিৰ তাৰিখটো নিৰ্ধাৰণ হয়। সেই একে তাৰিখতে আমি নগাঁও মেডিকেল কলেজ, কোকৰাঝাৰ মেডিকেল কলেজ আৰু নলবাৰী মেডিকেল কলেজত এবাৰ নামভৰ্তি হ'ব আৰু 100 প্ৰতিখন কলেজতে মানে 100 গৰাকীকে নতুন ছাত্ৰই নামভৰ্তি কৰিব পাৰিব। নেশ্যনেল মেডিকেল কমিশ্যনে যিটো তাৰিখ নিৰ্ধাৰণ কৰিব, আচলতে ছেপ্টেম্বৰ অক্টোবৰ মাহতে নামভৰ্তিৰ তাৰিখটো নিৰ্ধাৰণ হয়। সেই একে তাৰিখতে আমি নগাঁও মেডিকেল কলেজ, কোকৰাঝাৰ মেডিকেল কলেজ আৰু নলবাৰী মেডিকেল কলেজত এবাৰ নামভৰ্তি হ'ব আৰু 100 প্ৰতিখন কলেজতে মানে 100 গৰাকীকে নতুন ছাত্ৰই নামভৰ্তি কৰিব পাৰিব। ডট ডায়েগনষ্টিক চেণ্টাৰ হৈছে এখন স্বাস্থ্য সম্পৰ্কীয় প্ৰতিষ্ঠান। গাঁৱে ভূঞে হৃদৰোগৰ গুণগত মানদণ্ডৰ স্বাস্থ্যসেৱাৰ সুবিধাসমূহ প্ৰদান কৰিবলৈ ডট ডায়েগনষ্টিক চেণ্টাৰে প্ৰয়াস কৰিছে। সহজতে হৃদৰোগৰ পৰীক্ষা কৰিবলৈ এতিয়া আৰু দূৰলৈ যাব নালাগে। গাঁৱে ভূঞে থকা মানুহে হৃদৰোগৰ স্বাস্থ্যৰ সমস্যা হ'লে উন্নত চিকিৎসাৰ বাবে প্ৰত্যাহ্বানৰ সন্মুখীন হয়। সেইবাবে এই প্ৰতিষ্ঠানে সহজে এই সুবিধাসমূহ ৰোগীয়ে লাভ কৰিবৰ বাবে তাৰে ওপৰত গুৰুত্ব প্ৰদান কৰিছে। এই প্ৰতিষ্ঠানটোৱে 3টা বিষয়ত গুৰুত্ব প্ৰদান কৰিছে: ৰোগ চিনাক্ত কৰা, ৰোগীৰ চিকিৎসা প্ৰদান কৰা আৰু ৰোগ প্ৰতিৰোধ কৰা। হৃদৰোগৰ বিশেষজ্ঞৰ এটা প্ৰশিক্ষণপ্ৰাপ্ত দল এই ডট ডায়েগনষ্টিক চেণ্টাৰত উপলব্ধ থাকিব। ডট ডায়েগনষ্টিক চেণ্টাৰে চিকিৎসাৰ ক্ষেত্ৰখনত এক বৈপ্লৱিক পৰিৱৰ্তন আনিবলৈ সক্ষম হ'ব। ECG, TMT lipid analysis, echocardiography, ABPM, cardiac enzyme ইত্যাদি সকলো টেষ্ট পৰীক্ষা ইয়াতে উপলব্ধ হ'ব।